আজি আমার ভাত খাওয়া লঙ্কা ছোৱা ছোৱালীক আমি এৰি থাকো কত পায় ৰাতি থাকো আমার ছোৱালী তাৰমানে এইজনী ছোৱালীৰ লগতে দুজনীকে লগতে কৈছিলে কামলৈ নিম বুলি তাইকো কৈছিলে বোলে হাতীহঁতত 70,000 টকা বোলে দৰমহা পাম বোলে তহঁতি বগানত কাম কৰি কেইটকা পাওঁ সেই বুলি কৈছে তহঁতি বগানত কাম কৰিব নালাগে বোলে মই বোলে ভাল কামত সোমাই দিম এনেকৈ ক'লে ক'তো মানে আমাৰ নবৌ এজনী তেনেকৈ হেৰাই গৈছে মানে লৈ গৈছে চাগে আজিলৈকে মানে ওলোৱা নাই আমাৰ নবৌজনী আজি দুবছৰ 8 মাহ সোমালে 2016 চনতে আমাৰ নবৌজনী হেৰাইছে মানে পোৱা নাই এই খুমটাই আৰক্ষী থানাতে আমাৰ জনোৱা হৈছিলে এজাহাৰ দিয়া হৈছিলে কিন্তু একো তদন্ত হ'ল বা একো বিচাৰি উলিয়াব নোৱাৰিলে আৰু আজি পৰ্যন্ত উলিয়াবই পৰা নাই সুধিছিলে যে কাম এটা কাম কৰিবলৈ যাবা নি তাৰপৰা মই ক'লো কোন জেগা তোৰ কৈছে না গ'লে নগ'লে নক তাৰপৰা কৈছে গামৰি ছোৱালী বোলে ষ্টেণ্ডাৰী কাম কৰিব লাগে বোলে কি হয় এইবিলাক বোলে বগান কাম বোলে বগান কাম কৰি বোলে কিমান হাজিৰা পাব তাত বোলে